মেট্ৰিক পৰীক্ষা হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা কি হৈ আছে অসমত কৰোণা বা এইবিলাকক লৈ আৰু বহুতে মোক কমেণ্ট কৰিছে দাদা পৰীক্ষাক লৈ মাত মাতক মই অলৰেডি এটা ভিডিঅ'ত কৈছিলোঁ মাজত কিন্তু আজি মই ডাইৰেক্টলি এটা ভিডিঅ' বনাই ক'বলৈ বিচাৰিছোঁ যে মই কি ভাবোঁ আৰু হয়তো আপোনালোকেও ভাবিব পাৰে দুটা প্ৰকাৰৰ ষ্টুডেণ্ট আছে এক হ'ল তেওঁ পৰীক্ষাটো বিচাৰিছে হোৱাটো এক হৈছে পৰীক্ষাটো নাই বিচৰা পৰীক্ষাটো বিচৰাসকলে দুটা কাৰণত বিচাৰিছে হয় তেওঁলোকে সোনকালে আজৰি হ'ব পাৰে যাতে পিছত পৰিস্থিতি বেয়া নহয় নতুবা তেওঁলোকে খুব ভালদৰে পঢ়ি প্ৰিপেয়াৰ হৈ আছে আৰু যিসকলে নাই বিচৰা তেওঁলোকে স্বাস্থ্য বা পৰিস্থিতিৰ ভয়ানক ৰূপটো দেখি পেলাই তেওঁলোকে নিবিচাৰিব পাৰে নতুবা তেওঁলোকে পঢ়া বা প্ৰিপেয়াৰ্ড নহয় আৰু প্ৰিপেয়াৰ্ড নোহোৱা কিছুমান কাৰণ হ'ব পাৰে কাৰণ এই এবছৰ লাষ্ট এবছৰ আমাৰ ভালদৰে পঢ়া নাই হোৱা মেট্ৰিক পৰীক্ষা বা হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা বা যিকোনো ক্লাছেই অনলাইনত সেই বস্তুটো নাথাকে সেই যিটো ৱেট অৰ টিচাৰ গুৰু এতিয়া আমি যদি অনলাইন ইউটিউব চাই পেলাই কীবৰ্ড বজাই আমি ষ্টেজত বজাবগৈ নোৱাৰোঁ তাত এজন গুৰু লাগিবই কীবৰ্ড বোলে বা গীটাৰ আমি শিকিছোঁ অনলাইন অনলাইন নহয় বস্তুটো তো এজন গুৰু ফিজিকেলি দৰকাৰ হয় গতিকে তেওঁলোকে এই যোৱা এবছৰ যেনেকৈ পঢ়িলে অনলাইন আমুক বা যেনেকৈ মানে কষ্ট কৰি যিটো যেনেকৈ পঢ়িব আগতে পঢ়ে তেনেকৈ পঢ়িব নাই পৰা আৰু সেইটো কাৰণে তেওঁলোকে প্ৰিপেয়াৰ মেবি নহয় আৰু নতুবা সকলো ল'ৰা ছোৱালীয়ে এই বাইজু এপ বা ইবু এপ সিটো এপ ইটো আমুকত অনলাইন তেনেকৈ লৈ মানে পঢ়িবলৈ বা ক'ৰবাত টিউচন অনলাইন টিউচন হেভি হেভি মাষ্টৰ ওচৰত গৈ তেনেকৈ সেইটো সামৰ্থ্য নহ'বও পাৰে সকলো ল'ৰা ছোৱালীৰ সামৰ্থ্য নহয় গতিকে হয় তেওঁলোকে মানে যি ভালদৰে ক্লাছ কৰিব নাপালে নতুবা তেওঁলোকে ভালদৰে ক্লাছ কৰিব নাপালে যদিও বেলেগ বিকল্প পদ্ধতি ল'বলৈ তেওঁলোকে সামৰ্থ্য নহয় গতিকে তেওঁলোকে প্ৰিপেয়াৰ নহয় আৰু সেইটো কাৰণে পৰীক্ষাটো নোহোৱাটো বিচাৰিছে আৰু নতুবা তেওঁলোকে স্বাস্থ্যজনিত কাৰণত নোহোৱাটো বিচাৰিছে আৰু যিসকলে বিচাৰিছে তেওঁলোকে হয় ভালদৰে নিজে পঢ়িছে নতুবা অনলাইন লৈছে সামৰ্থ্য হয় বেলেগ কিবা টিউচন বাইজু চাইজু এপ লৈছে বা তেওঁলোকে সোনকালে আজৰি হোৱাটো বিচাৰিছে এতিয়া মোৰ কথাটো এইটোৱে ক'ম যে পৰীক্ষাত ক'ৰবাত টাইম টেবুল দিলে ক'ৰবাত টাইম টেবুল নাই দিয়া কিন্তু এতিয়া টাইম টেবুল দিয়াসকলক বাবে এনেকুৱা হৈছে যে এতিয়া 6টা বজাত এনেকুৱা বন্ধ কৰি দিছে এই অৱস্থাত এতিয়া আৰু বেয়া হ'বগৈ নি তেতিয়া আপোনাৰ পৰীক্ষাটো আকৌ লাষ্ট মমেণ্টত কেঞ্চেল কৰি দিব নি এতিয়া প্ৰিপেয়াৰ কৰি থাকিম দুধুৰ মধুৰ আকৌ মেট্ৰিক পৰীক্ষা এনেকুৱা ধৰণৰ টাইম টেবুল কি হ'ব পৰীক্ষা সঁচাকৈ হ'বনে পঢ়োনে নপঢ়োঁ এই দুধুৰ মধুৰত কামবিলাক একো নহয় আমি যদি ক'ৰবাত আপোনালোকে চাব যে ক'ৰবাত যদি আমি যাবলগীয়া থাকে বোলে আমুকে ফোন কৰিলে আমি যাম দেই এতিয়া ফোন কৰিবনে নকৰে চিয়'ৰ নহয় ওলাম নে নোলাম চিয়'ৰ নহয় তো সেই তেনেকুৱা দুধুৰ মুধুৰত কামটো নহয় আচলতে কোনো বস্তু দুধুৰ মুধুৰত কাম পাৰফেক্ট নহয় এতিয়া সেইটো কাৰণে এইটোৱে ক'ম যে কনচাৰ্ণ অথৰিটিক যে যি কৰিব লাগে যেনেকৈ কৰিব লাগে আছে পটাপট কৰি আজৰি কৰি দিব লাগে হাঁ আজৰি হয় দুটা কাৰণত এটা আজৰি কৰিব লাগে এক হ'ল ল'ৰা ছোৱালীখিনিক দুধুৰ মুধুৰত নাৰাখি যি হয় যি নহয় সোনকালে আজৰি কৰিব লাগে নতুবা পিছত দেৰিকৈ যদি পাতে ভয় ধৰি লওক ভয়ানক আৰু পৰিস্থিতি বেয়া যদি হয় অসমত বোলে এই গতিকে কিন্তু পিছত যদি পাতিবলগীয়া হয় একেবাৰে দেৰিকৈ তেতিয়া কিন্তু এবছৰমান প্ৰায় লছেই হৈ যাব নিজৰ মা দেউতাক তোমালোকে ষ্টুডেণ্টসকলে সুধিবাচোন অসম আন্দোলনৰ সময়ত এবছৰ লছ হৈছিল সেই এবছৰ বহুত ইম্পৰ্টেণ্ট গতিকে দুধুৰ মুধুৰত নাৰাখি যি কৰে সোনকালে কৰক গতিকে পৰীক্ষা যিসকলে নাপাতিবলৈ কৈছে তেওঁলোকে যদি বিকল্প কিবা কয় যে পৰীক্ষা নালাগে পাতিব আমাক আগৰ কিবা আমুকৰ ভিত্তিত তামুকৰ ভিত্তিত এছেছমেণ্টৰ ভিত্তিত আপোনালোকে মাৰ্কছটো দি আমাক পাছ কৰাই দিয়ক সেইটো হ'লেও ভাল নহ'ব কাৰণ আৰু যদি দেৰিকৈও পাতে যদি বছৰ লছ হৈ যাবলগীয়া হয় তেতিয়া কিন্তু ই আৰু দিগদাৰ কৰিব কাৰণ এবছৰ বহুত ইম্পৰ্টেণ্ট ছেবা মাৰ্কছটো ইম্পৰ্টেণ্ট চি বি এছ চি কথা নকওঁ চি বি এছ চি পাছ কৰা ষ্টুডেণ্টবিলাকে আকৌ ক্লাছ 12ত চি বি এছ চিয়ে মেক্সিমামে পঢ়ে ছেবা খুব কমেই আহে কিন্তু ছেবাৰটো কৰি পেলাই মানে লাগে মাৰ্কছ আমাক ভাল লাগে কেলৈ লাগে জানেনে এখন ভাল কলেজত এডমিশ্যন ল'বলৈ আৰু হ'ল আজিকালি ইণ্টাৰভিউবিলাকত অভাৰঅল পাৰ্চেণ্টেজটো বিচাৰে যে মেট্ৰিকৰ পৰা একদম ডিগ্ৰী মাষ্টাৰ ডিগ্ৰীলৈকে আপোনাৰ 75-70% থাকিব লাগিব গতিকে পিছত আজিৰ পৰা 10 বছৰ পিছত যাতে সেইটো প্ৰশ্ন নহয় গতিকে এইটোৱে ক'ম যে ভালদৰে সোনকালে যি কৰিব লাগে সোনকালে কৰক আৰু যদি বাতিল কৰিবলৈ আছে পৰাপক্ষত আজিৰ পৰিস্থিতিটোলৈ চাই বাতিল কৰিলে ভাল কাৰণ স্বাস্থ্যটো মেইন পৰীক্ষা মাৰ্কছটোতকৈ বা সময়টোতকৈ স্বাস্থ্যটো মেইন যদি স্বাস্থ্যটোৱে ভালদৰে নাথাকে এই যি সময় চোৱা যি লছ হ'ব বুলি ক'লোঁ বা যি পৰীক্ষা মাৰ্কছৰ কথা ক'লোঁ একো কাম নাই ভেলু লেছ গতিকে পৰীক্ষাটো পৰাপক্ষত বাতিল কৰিলে ভাল আৰু যদি নকৰে দুধুৰ মধুৰত নাৰাখি এই সোনকালে পাতি দিব লাগে আৰু গতিকে সেইটোৱে ক'ম ল'ৰা ছোৱালীক যে কনচাৰ্ণ অথৰিটিসকলে বা যি ডিপাৰ্টমেণ্ট তেওঁলোকে
যাতে অতি সোনকালে এইটো যি ডিচিশ্যন লয় সোনকালে লওক, আৰু সেইটো প্ৰতি সেই ডিচিশ্যনটোৰ কাৰণে অলপ প্ৰস্তুত নিজকে প্ৰস্তুত কৰি ৰাখক। প্ৰস্তুত এইটো কাৰণে ৰাখক, প্ৰথম কথাটো হ'ল যে পৰীক্ষা পাতিও দিব পাৰে, গতিকে এইটো নহয়, পৰীক্ষা আমাৰ মানে এটা ডেটত হ'ব বুলিয়ে পঢ়ি থাকক বৰ্তমান। যদিও আমি কৈছোঁ যে মই কৈছোঁ বা আমাৰ ৰাইজে বিচাৰিছোঁ পাতিব নালাগে, যেতিয়ালৈকে ডিচিশ্যনটো নাহে তেতিয়ালৈকে পতা মানে প্ৰিপেয়াৰ হৈ থাকক, কাৰণ মাৰ্কছটো ইম্পৰ্টেণ্ট, পৰীক্ষা হ'ব বুলিয়ে থাকক, ব্ৰেইনৰ পৰা এইটো আঁতৰাই দিয়ক। হাঁ, আৰু সেইটোৱে কিন্তু এবছৰ লছ বা মাৰ্কছটো কম আহিলেও ই পিছত এফেক্ট কৰিব পাৰে, সেইটো ইম্পৰ্টেণ্ট। কিন্তু অসম আন্দোলনৰ সময়ত যিসকলে এবছৰ লছ কৰিছে তেওঁলোকে কিন্তু কয় সেইটো কথা, গতিকে সকলো বস্তু ইম্পৰ্টেণ্ট। পৰীক্ষাটো বৰ্তমান পাতিব নালাগে, যদি নালাগে সোনকালে তাৰ এটা ডিচিশ্যন কি প্ৰক্ৰিয়াৰে তেওঁলোকক পাছ কৰা যাব, কেতিয়া হ'ব, সকলোবোৰ সোনকালে ফটাফট মুঠতে হৈ যাব লাগে। পৰীক্ষা কিন্তু পাতিব নালাগে, স্বাস্থ্যটো বেয়া, মুম্বাইত অৱস্থা বেয়া, কাৰণ অসমত ইলেকশ্যনৰ সময়ত মুম্বাইত আৰম্ভণি আৰু 8,000 পাইছিলে, এতিয়া চাওক। সেয়ে ধন্যবাদ। আৰু ONGCৰ 3 কৰ্মচাৰীক অপহৰণ কৰিলে আজি আমাৰ কি বুলি কয় লাকুৱা তৈল ক্ষেত্ৰৰ পৰা 5-6 বন্দুকধাৰীয়ে আহি পেলাই অপহৰণ কৰিলে 3 লোকক শিৱসাগৰত। এইটোৱেই ৰিকুৱেষ্ট কৰিম যে আপোনালোকে মানে যোনে অপহৰণ কৰিছে যাতে সোনকালে মুক্তি দিয়ক, অসমখন নহ'লে শেষ হৈ যাব। ধন্যবাদ, জয় অসম।